সুদীর্ঘ 25 বছৰৰ মূৰত গুৱাহাটীবাসীৰ বাবে এটা ভাল খবৰ। অৱশেষত মুকলি হোৱাৰ পথত গীতানগৰৰ শ্ৰী শ্ৰী দক্ষিণ পাটসত্ৰ। ব্ৰহ্মপুত্ৰৰ নৈসৰ্গিক শোভাৰ মাজত অৱস্থিত বিশ্বৰ সৰ্ববৃহৎ নদীদ্বীপ মাজুলীত আছে মহাপুৰুষজনাই সৃষ্টি কৰা আউনী আদি সত্ৰ, কমলাবাৰী সত্ৰ, গড়মূৰ আদিকে ধৰি প্ৰায় শতাধিক সত্ৰ। এই সত্ৰসমূহৰ ভিতৰৰ এখন উল্লেখযোগ্য সত্ৰ হ'ল মাজুলীৰ শ্ৰী শ্ৰী দক্ষিণ পাট সত্ৰ। এই সত্ৰখনিয়ে অতীজৰে পৰা ধৰ্মৰ শিপাডাল বিভিন্ন স্থানলৈ লৈ যোৱাত আগভাগ লৈছে। তাৰেই অংশস্বৰূপে এই সত্ৰখনে গুৱাহাটী গীতানগৰত শাখা সত্ৰ এখনৰ নিৰ্মাণৰ কাম হাতত লৈছিল 2005 চনত। কিন্তু আৰ্থিক অভাৱৰ বাবে ইয়াৰ নিৰ্মাণৰ কাম কিছু স্থবিৰ হৈ পৰিছিল। বৰ্তমান সুদীৰ্ঘ 20 বছৰৰ পিছত সত্ৰখন প্ৰতিষ্ঠা কৰাৰ দিশে আগবাঢ়িছে সত্ৰ কৰ্তৃপক্ষ। মাজুলীস্থিত শ্ৰী শ্ৰী দক্ষিণ পাট সত্ৰৰ তত্বাৱধানত গুৱাহাটীৰ গীতানগৰত চলি থকা নিৰ্মীয়মান শাখা সত্ৰখনৰ কাম প্ৰায় 70% সম্পূৰ্ণ হৈ উঠিছে। 2025 চনৰ শেষৰ ফালে এই সত্ৰখন মুকলি কৰাৰ কথা জনায় সত্ৰ কৰ্তৃপক্ষই। লগতে 17 কোটি টকাৰ এটা বৃহৎ সাংস্কৃতিক প্ৰকল্পৰ কামো হৈ আছে এইখন সত্ৰতে। এই প্ৰকল্পটোক আমি 2025 চনত সম্পাদন কৰি উলিয়াবৰ কাৰণে ঠিকাদাৰক অৱগত কৰাইছোঁ, যাতে সকলোৱে ইয়ালৈ আহি আধ্যাত্মিক ভাৱাপন্ন হৈ শান্তি লাভ কৰিব পাৰে তাৰ ব্যৱস্থাৰে আমি শান্তি আশ্ৰম আমাৰ গ্ৰহণ কৰাইছোঁ। 2005 চনৰ পৰা আৰ্থিক কাৰণবশতঃ সত্ৰখনৰ নিৰ্মাণৰ কাম অতি ধীৰ গতিৰে চলি থাকে। ইয়াৰ মাজতে সত্ৰখনৰ সম্পূৰ্ণ হোৱাৰ বাতৰিটোৱে অপেক্ষাৰ উৰ পেলাই আশাৰ বতৰা কঢ়িয়াই আনিছে। আচলতে মানৱে তেতিয়াহে পূৰ্ণতা লাভ কৰে আধ্যাত্মিক জ্ঞানেৰে যেতিয়া পৰিপুষ্ট হয়। আধ্যাত্মিক জ্ঞানৰ ভিত্তিৰেকে এখন সুস্থ সবল সমাজ কেতিয়াও বৰ্তি থাকিব নোৱাৰে। সেই উদ্দেশ্যে আমি কাৰ্য সম্পাদন কৰি আছোঁ, কিন্তু আমি বিশেষ কাৰোবাৰ পূৰ্ণ সহায় এটা পোৱা নাছিলোঁ। সৰ্বশেষত চৰকাৰৰ পৰা যোগাযোগ কৰি প্ৰায় 17 কোটি টকাৰ এটা সাংস্কৃতিক প্ৰকল্প পাইছোঁ। উল্লেখযোগ্য যে শ্ৰী শ্ৰী দক্ষিণ পাট সত্ৰৰ সত্ৰাধিকাৰ শ্ৰী শ্ৰী ননীগোপাল দেৱগোস্বামীয়ে ইয়াৰ উপৰিও অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰ নিৰ্মাণৰ কামো হাতত লৈছে। লগতে আয়ুষ নামৰ এটা ভক্তিমূলক অনুষ্ঠান গঠন কৰি সকলোৰে সন্মুখত সত্ৰখনক এক সুন্দৰ স্থান দিবলৈ সক্ষম হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।